আর রাজানদা নতুন বুড়া ইয়ে এগুলা এগুলা হিরো চলি আর কি কবি হিরো সবেও হিরো কিন্তু মুহে জিরো দে আর ভাই উপায় নাই পুরা ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আর জাস্ট রাতেপুয়া রাতেপুয়া এটা উঠিল আর উঠি কিনে এটা একদম বেয়া খবর বহুত বেশি বেয়া লাগি আছে মানে একদম রাতেপুয়া উঠিয়ে এনেকা এটা দেখা পেলে বহুত বেশি বেয়া লাগে কারণ মোর যথাযথ অবস্থা কি হয়ে গেছে একদম কুকুরে কামুরি এইবিলাক কি করে দিছে চাওক এইবিলাক দাঁত সাত বহাই দিছে আর জোতার নেচ টুকরা টুকুরি করে দিছে ইয়া আর এই কি করে দিছে এইবিলাক ইয়া আর এইটু এইটু গেছে দেখুন দে অলপ অলপ মানুষ বাকি আছে যাবই আর এইটু তো নাই নেচ টুকুরা করে দিছে মানে এইটা ঠিকই আছে এইটো ইয়াতে আছে কিন্তু এইটো একদম এইটু তাত পড়ি আছিল এটা কি করা যায় বেশি দিনও হওয়া নাই নতুনই আছিল তাত কি হয় এটা পাম চাগে না নেক্সটো পাম নেক্সটো হলে হব বাকিবিলাক দাঁত চাঁত বহাই দিছে বহুত বেছি বেয়া কৰি দিছে দেই দুটা দুখালে ব্লগত আৰু অহাকালি 26 জানুৱাৰী লগতে হেৰিও আছে সৰস্বতী দিৱস সৰস্বতী দিৱস সৰস্বতী পূজাও আছে গতিকে সৰস্বতী পূজাত আৰু ইয়াৰ খৰচা নহ'ব চাগে ইয়াতে হ'ব সৰস্বতী পূজাটো ইয়াতে মানে পইচা দিছোঁ আমি অলৰেডি 100 টকা কৰি তুলিছে তো দেখুৱাই যাম আৰু 26 জানুৱাৰীও আহি আছে তো খালি ধুনীয়াকৈ দেখুৱাম চব গুড মৰ্ণিং সকলোকে আৰু এতিয়া বাজিল 8টা মই উঠাই নাই বৰ্তমান আজি গণতন্ত্ৰ দিৱস লগতে সৰস্বতী পূজাৰ দিৱস আছে তো বেলা কিবা বেলা চাই যাব একবাৰ আৰু ইহঁতৰ উঠাই হ'লে নেকি দেই বস্তু কি হ'ল বেলা বহুতেই হ'ল দেখোন অ ৰাতিপুৱা ৰাতিপুৱা এইবিলাক কি পতকা চতকা লুগাই পূৰা ৰেডি আমি উঠাই নাই তো ঠাণ্ডা লাগি আছে চুৱেটাৰ আৰু এতিয়া অলপ দি আহোঁ পানচিং কৰি আহোঁ আৰু লগতে সৰস্বতী পূজাৰ আয়োজন কৰা হৈছে গতিকে কেনেকুৱা কি আয়োজন কৰিছে চাওঁ আৰু পইচাও দিছোঁ কিন্তু বহুত দুগুৰি খানা খাম 100 টকা দিছোঁ 50 টকাত খানা কিন্তু দুটাবোৰ খানা খাম 100 টকা দিছোঁ বহুত দিছোঁ আৰু কেনেকুৱানো কি আয়োজন কৰিছে চাওক একবাৰ দেখুৱাইছোঁ এইয়া চাওক এই চাদে তো সৰুকৈ কৰিছে ইমান ডাঙৰ নহয় আৰু কিন্তু পইচাটো বহুত দিছোঁ দেই 100 টকা দিছোঁ ধেমালি না ভাই তো তেতিয়া ধুনীয়াকৈ দেখুৱাইছোঁ এতিয়া মই জাষ্ট উঠিহে আহিছোঁ এতিয়া আৰু ইমান এটা ভিডিঅ' কৰা নাই কৰিম লাহে লাহে টাইম আহি আছে আমি সৰস্বতী পূজা চাব যাই পুৰা গা চা থৈ ৰেডি চবে ৰেডি কিন্তু গা ধোৱা নাই দহটাই বাজি দেখাৰ টাইম কিন্তু গাই ধোৱা নাই এতিয়া কি সৰস্বতী পূজা চাব যাম জিকি নোহোৱা পূজা চূজা যিকি নহওক কিন্তু খাওঁতো মিন হ'ব যিহেতুকে 100 টকা পইচা দিছো এনে 50 টকাত আৰামচে এটা খানা হৈ যায় 100 টকা দিছে গোটেই ডাবল খানা খাব লাগিব মানে খাওঁতো মিন খেচৰি মিন হ'ব খাই খেচৰি মিন উপায় নাই খাই খাবই লাগিব তো ফাইনেলি গাইছ ধুনীয়াকৈ গা চা ধুই আহিলোঁ আৰু এতিয়া এটা বিশেষ দিনত বিশেষ কামত গৈ আছোঁ আৰু কি কাম হয় আপোনালোকক দেখুৱাম আৰু কি ধুনীয়া কৰি ভ্লগত তো ক'ত যাই আছোঁ গতিকে এতিয়া ফাৰ্ষ্ট প্ৰথমতে যাইলোঁ আমি ইয়াতে যিহেতুকে আমি পইচা দিছোঁ 100 টকা কৰি তুলিছে পইচা দিছোঁ তাত যাই আছোঁ কেনেকুৱা কি মণ্ডপ ৰাতিপুৱা যাই কিনে দেখুৱাইছিলোঁ নেদেখুৱা নহয় তো এতিয়া যাওঁ এতিয়া মানে পূজা চূজা কৰি আছে কি ধুনীয়া কৰি তো আমাৰ ৰুমৰ চবেই গেলে ভাই এতিয়া আমিহে আছোঁ এই ৰাজেন্দ্ৰ আৰু মই আছোঁ তো আমি দুজন যাই কিনে অলপ দেখুৱাই আহিম কেনেকুৱা কি পৰিস্থিতি হৈ আছে ঠিক আছে তো আপোনালোকে মোৰ ভিডিঅ'টো আজি চাই থাকিব আৰু কিন্তু পূজা বুলি চবেও নতুন নতুন কাপোৰ পিন্ধিছে কিন্তু মোৰ নতুন নহয় একদম আগৰ বহুত বছৰৰ কাপোৰবিলাক এই লংপেণ্টটো কিমানমান হৈ গ'ল বহুত আৰু এইটো চোলাটো একদম পুৰণি চোলা এই পৰা ফাটি গৈছে দেখাইছোঁ ইয়াত ফাটি গৈছে আৰু এইটো মানে এইটো ল'লোঁ আৰু কিবা কিবি চবে লৈছে যিহেতুকে আৰু ৰাজানদা নতুন পুৰা এইগিলা এইগিলা হিৰ চলি আৰু কি কবি হিৰ চবেও হিৰ কিন্তু মইহে জিৰ দে আৰু ভাই উপায় নাই পুৰণি চোলা দি পূজা চাম কিন্তু খানাটো মিল কিন্তু দুগুৰি খানা খাম আজি ঠিক আছে চফাইনি বৰ্তমান আমি আহি পালোঁ ইফালে পূজা পূজা মণ্ডপ ক'ব না কি বা খুলি ক'ব পূজাত খুলি ক'ব তো এতিয়া আমি গৈ আছোঁ আৰু চাম মানে ছাৰ মানে আমাৰ কিন্তু এজেণ্ডা আছে তো গৈ চাওঁ কেনেকুৱা কি হৈছে ঘটনাটো অশান্তি যাব লাগছে সাহিত্য দৰজা নেকি অঁ নহয় এইটো সেই এতিয়া আমি এটা দেখা পালোঁ ইয়াতে কি পূৰা পূজাৰ মানে কিবা হেৰি চলি আছে কি ক'ব এইটো পুষ্পাঞ্জলি নেকি পুষ্পাঞ্জলি চলি আছে চাগে তো মানুহবিলাক সকলোৱে বহি আছে আৰু সেই মানে কিবা আই লাভ টিয়া টি চি বুলি এটা চেলফিজন মানে হৈছে উঠিব পাৰে তো আমি জাষ্ট এনেই আগতীয়াকৈ আহি কিনে এটা বহিব নোৱাৰোঁ থিয় আহি থাক এতিয়া আৰু দিবি চাই থাক ইমান কি ৰাজেণ্ডা তো এতিয়া কি কৰিম উপায় নাই ভাই ইয়াতে এটা ফটো উঠি কিনে অলপ ঘূৰি আহোঁ ভাই যাবি না না দি সৰস্বতী মাক চাওঁ গৈছে সৰস্বতী মা বহুত আহি আছে এই বহিও আছে বহুত
বেয়া কি কৰিম ইয়াৰ সৰস্বতী পূজা বুলি ক'লে কি কৰিম বিদ্যা কৈছোঁ সঁচাকৈ ভাল লাগে পূজা মানে আগৰ যিটো যশ থাকে সৰুতে সেইটো যশটো একদম মানে কিবা নোহোৱা হৈ গ'ল মানে বেছিকৈ ডাঙৰ হ'লোঁ মানে সৰস্বতী কি পূজা আৰু যেতিয়া গুৱাহাটীত ইমান এটা ভাল নালাগে আমাৰ লোকেল ঠাইত অলপ অলপ হ'লে কিবা এটা ফিলিংছ লাগিল সি তো মানে আমি আগৰ পৰা ধূপ চুপ যদি পাওঁ লৈ আনো আৰু আগৰ পৰা চাই হওক ক'ত স্কুলত ক'ৰবাত যদি পাওঁ সুমি যাওঁ সৰস্বতী পূজা সৰস্বতী পূজাত বিচাৰি দোকানত যাই আছোঁ আৰু আনি আছোঁ তো আৰু এটা কথা ক'ব পাহৰি গৈছোঁ মই আজি হৈছে গণৰাজ্য দিৱস 26 জানুৱাৰী হেপী ৰিপাব্লিক ডে সকলোকে চ' ফাইনেলি বৰ্তমান আমি পূজাৰ মণ্ডপত বহি আছোঁ তো আগে পিছে মোৰ এনেকুৱা কৰি বহাৰ একেবাৰে উৎসাহ নাই মানে পূজাত গৈছোঁ যদিও এনেকুৱা বহাৰ ছিষ্টেম নাই গতিকে আজি ফাৰ্ষ্ট বহি আছোঁ মানে বৰিঙো লাগিব পাৰা দিছোঁ দে গতিকে বৰিং লগা বৰিং লগা বুলি নকওঁ যিহেতুকে সৰস্বতী মা আমি পুষ্পাঞ্জলি দিম ফুল চুল দলিয়াই দিম লগত ফুৰিব আমাক কিবা কিবি মানে পূজা আজি যেতিয়া সৰস্বতী পূজা কেনেকুৱা মনৰ অনুভৱ আৰু আমাৰ ফাইনেলি কিবা কিবি পূজা কৰা হৈ গ'ল এনে ফুলটো কিয় দি আছে নাজানো বাৰু তো কিবা কিবি পূজা কৰি গ'ল তো আমাৰ হাতত যিটো আছে মানে এইটো কিবা বোলে তাতে জমা দিব লাগে ভাই মই নাজানো কি মই পাহৰি গ'লো জমা দিবা আৰু মানে আগত কিবা ধূপ চাকি সব জ্বলাই আছে আমিও ধূপ চাকি জ্বলাম ফাইনেলি বৰ্তমান আমাৰ কিবা কয় হ'ল বৰ্তমান এতিয়া মানে প্ৰসাদটো খোৱা নাই প্ৰসাদটো খাম খাই কিনে ওলাই যাম আৰু পূৰা চাউণ্ডৰ শব্দ হৈ আছে সেইটো কাৰণে ভিডিঅ' কৰা নাই ইয়াৰ চব ফাইনেলি বৰ্তমান আমি প্ৰসাদ হাতত ল'লোঁ এতিয়া প্ৰসাদ খাইছোঁ মানে মোৰ খাবা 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 অসুবিধা হৈ আছে ভাই তো এতিয়া খালোঁ খাই লৈ কিনে লগ পাই আছোঁ ফাইনেলি চবকে দেখুৱাই যাম এতিয়া কোনে কোনে কেনেকুৱা সকলে ইপিনে পুৰা এনজয় কৰি আছে নাচি আছে পুৰা আমিও নাচিম আৰু অলপ টাইমৰ পিছত কিন্তু আমাৰ যথেষ্ট অহা নাই আৰু বাৰু সকলোৱে দেখুৱাই যাম পুনৰ ভিডিঅ'টো আপোনালোকক এইফালে পায়স দিছে পায়স দেখুৱা নাছিলোঁ না সম্পূৰ্ণ বৰ্তমান খতমেই হ'ব হ'ল সেই গতিকে খতম হৈছেহে ক'ব লাগিব এতিয়া আমি পুৰা একদম নাচিলোঁ না ক'ব লাগিব মানে দেখা পালে আপোনালোকে এনেকুৱা নাছিলোঁ আৰু অভি কেনেকুৱা লাগিছে কওক নাচি কেনেকুৱা লাগিছে নাচি কেনেকুৱা জুই না তো একদম থাবা খান আছিলোঁ নাচি একদম খামি অৱস্থা বেয়া হৈছে ফাইমৰ পুৰা ক'ত যাওঁ তহঁতে তো এয়া আছিল আজিৰ ভিডিঅ'টো আৰু এটা ক্লিপ দেখুৱাই আছোঁ এইটো ক্লিপটো হৈছে আমাৰ আমাৰ মানে কলেজৰ এটা ক্লিপ কেনেকুৱা হৈছে মানে তাত কেনেকুৱা কৰিছে সেইটো দেখাবৰ কাৰণে মই দিব দিছিলোঁ গতিকে এই ক্লিপটো লাষ্ট টাইমত একবাৰ চাই লওক কেনেকুৱা হৈছে তো আজিলৈ কিন্তু দাদা বাই বাই অ' প্ৰথমতে ভিডিঅ'টো চাই লওক তাৰপিছত বাই বাই